Okay, তো hi guys, মই দেৱাশিষ আৰু কেইদিনমানৰ আগতে মই এটা ষ্টৰি আপডেট দিছিলোঁ ৰিগাৰ্ডিং এ নিউ প্ৰডাক্ট। তো আজি ফাইনেলি সেই প্ৰডাক্টটো মই ইনষ্টল কৰিব লৈছোঁ। তো সেই প্ৰডাক্টটো কি হয় আপোনালোকক মই দেখাই দিছোঁ বাৰু। তো ইটছ পাৰফৰ্মেঞ্চ এক্সজষ্ট ফ্ৰম এ ভেৰি ন'ন ব্ৰেণ্ড কল ৰেড ৰুষ্টাৰ পাৰফৰ্মেঞ্চ। চ' গাইজ এই কিটটোৰ লগত আপোনালোকে পাই যাব ডকুমেণ্টেশ্যন মেনুৱেল, 2 ক্লেম্পছ, কি চেইন এণ্ড ষ্টিকাৰ, নাট আৰু স্ক্ৰুজ, 2 বুশ্বিং এণ্ড ফাইনেলি 2 প্ৰিমিয়াম চাইড এক্সজষ্ট। চ' গাইজ এতিয়া চাব পাৰে এক্সজষ্টটো খুলি দিলোঁ তেনেকুৱাত। তো এতিয়া অকল বেণ্ড টাইপত আপোনালোকে চাউণ্ডটো একবাৰ শুনি লওক কেনেকুৱা আহে তেনেকুৱাত। অ'কে, তো মই একবাৰ ষ্টাৰ্ট দি দিছোঁ। অ'কে গাইজ, চ' ফাইনেলি লগাই মেলি হৈ গ'ল এতিয়া। অ'কে গাইজ, তো এতিয়া ৰেড ৰুষ্টাৰ পাৰফৰ্মেঞ্চ এক্সজষ্ট ইন জাৱা 42 চাউণ্ড কেনেকুৱা আহে আপোনাক মই শুনাই আছোঁ। অ'কে, তো ইয়াৰ চাব পাৰে ফিটিং হৈ গ'ল পূৰা ধুনীয়াকৈ both side. Okay, so let's check the sound. So etu ya idling sound guys, salok idling mane pura bass ahi ase mane tenekwa. ओके, सो गाइस আপোনালোকে শুনা পালে সাউন্ডটো কেনেকুৱা পালে জনাব কমেন্টত। তো অলপ বেছ আহি আছে মানে ষ্টক সাইলেন্সাৰতকৈ ভালেমানখিনি বেছটো বাঢ়ি গ'ল তেনেকুৱা। আৰু যিহেতু লাহেকৈ অকণমান ইঞ্জিনটো গৰম হোৱাৰ পিছতে চাউণ্ডটো এনেও বাঢ়ি যাব তেনেকুৱাত। তো সেইটোৱে আৰু গাইজ বাকী ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰিব তেনেকুৱাত। নেক্সট ভিডিঅ'ত মই ইয়াৰ ফ্লাই বাই চাউণ্ড আৰু অকণমান মানে স্পীডত ধৰক হাই স্পীডত কেনেকুৱা চাউণ্ড কৰে সেইখিনি আপোনালোকক চেক আউট কৰাই দিব। অ'কে, তো টিল দেন চবে ভাল হওক, ছেফ হওক। অ'কে, নেক্সট ভিডিঅ'ত লগ পাম অতি সোনকালে। বাই বাই।